নবজাতকক কোলাত লৈ আৰক্ষী চকীত এগৰাকী মহিলা, কাৰণ তিনি তালাক। কেৱল কাগজে পত্ৰ সীমাবদ্ধ নেকি মোদী চৰকাৰৰ এই আইনখন? শেহতীয়াকৈ বিশ্বনাথৰ চতিয়া আৰক্ষী থানাৰ অন্তৰ্গত আদাভেটি গাঁৱত সংঘটিত হৈছে এক তিনি তালাকৰ ঘটনা। মোবাইলত তিনিবাৰকৈ তালাক লিখি পত্নীৰ সৈতে বিবাহ বিচ্ছেদ কৰে আজিজুৰ ৰহমান নামৰ যুৱকজনে। মোবাইলত মই 8 মাহৰ পৰা মাকৰ ঘৰত আহি আছো, 4 মাহ প্ৰেগনেণ্ট লৈ আহি আছিলো। একো খবৰ খাতি কৰা নাই, 1 টকা পইচা খৰচা পাতি দিয়া নাই মোক। মোক পোৱালিটো হৈছে, পোৱালি হোৱাৰ পৰাও কোনো দেখ ভাল খাই খবৰ কৰা নাই। তাৰ কাৰণে নকৰাৰ পাছতো 16 তাৰিখে মোক তালাক দি দিছে, মোক মেছেজত মোবাইলত পঠাইছে। এতিয়া মোক নিয়াৰ বিচাৰ লাগে। তেনেকৈ এনেকৈ কষ্ট কৰি আছোঁ, মোক বিয়া পাতি লৈ গৈ এনেকৈ মোক কষ্ট দিছে, অন্যায় কৰিছে মোৰ লগত, মোৰ লাইফটো ধ্বংস কৰি দিছে, এতিয়া মোক তালাক দি দিছে, মারপিট কৰিছে মোক। ডেৰ বছৰ পূৰ্বে গোৱালতলী গাঁৱৰ তাৰাবান বেগমৰ সৈতে নিকাহ কৰে আজিজুৰে। কিন্তু পত্নীৰ ভাষ্য অনুসৰি নিকাহৰ পাছতেই পত্নীৰ ওপৰত আজিজুৰে চলাইছিল অকথ্য নিৰ্যাতন। উপায়বিহীন পৰিয়ালে আৰক্ষীৰ সহায় লৈ তাৰাবানক ঘৰলৈ উভতাই আনে। 4 মাহৰ অন্তঃসত্ত্বা পত্নী ঘৰলৈ উভতি অহাৰ পাছতো পত্নীৰ খবৰ নললে আজিজুৰে। কেৱল ইমানেই নহয়, আজি কুপতি সদ্যজাত সন্তানৰ মুখ নাচানে আজিজুৰে। অৱশেষত পত্নীৰ পৰা পৰিত্ৰাণ পোৱাৰ উদ্দেশ্যে আজিজুৰে পত্নীক মোবাইলত 3 বাৰ তালাক লিখি মেছেজ লিখি সম্পৰ্ক ছেট কৰাৰ চেষ্টা কৰে। আজিজুৰ ৰহমানে তাৰাভান আন আন নামৰ এজনী বোৱাৰীক যি 3 তালাক ব্যৱস্থাৰ জৰিয়তে যি অন্যায় কৰাৰ আমি দৃষ্টিগোচৰ হৈছে, এতিয়া আমি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী যি আইন প্ৰণয়ন কৰিছে, প্ৰশাসনে কিভাৱে এই মহিলা তাৰাভান নামৰ মহিলাজনীক ন্যায় দিয়ে, সেই কথাটোহে আমি দৃষ্টিগোচৰ কৰিম। আমি আশা কৰিম যে এই আইনটো কেৱল কাগজে পত্ৰই থাকিব নে ভাৰতীয় মুছলিম মহিলাৰ ওপৰত যি অন্যায় হৈছে, অন্যায়ৰ বিৰুদ্ধে আইনে এক ন্যায় দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব, তাক আমি আমচুৱে এই 3 তালাক বিলৰ পৰা ন্যায়ৰ আশা কৰিম। আজিজুৰৰ এই কাণ্ডৰ বাবে এতিয়া নৱজাতকক লৈ আৰক্ষীৰ কাষ চাপিছে তাৰাবান। স্বাস্থ্য বিভাগৰ কৰ্মচাৰী আজিজুৰৰ ওপৰত পত্নীয়ে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে। এতিয়া আজিজুৰক লৈ আৰক্ষীয়ে কি ব্যৱস্থা লয় সেয়া সময়েহে ক'ব। প্ৰশ্ন হয়, কেৱল কাগজে পত্ৰৰ সীমাবদ্ধ নেকি মোদী চৰকাৰৰ এই আইনখন? বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট।